নগাঁৱত মুকলি দহখনকৈ পানী যোগান আঁচনি, কাছমাৰী টকৌবাৰীত ৰাইজৰ বাবে মুকলি কৰা হয় আঁচনি কেইখন, মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই মুকলি কৰে পানী যোগান আঁচনি কেইখন, আৰু শেহতীয়াকৈ এয়াৰ ডি এফৰ মুৰব্বী বদৰুদ্দিন আজমলে অসমীয়া জাতিৰ ওপৰত কৰা মন্তব্যক লৈও প্ৰতিক্ৰিয়া প্ৰকাশ কৰে মন্ত্ৰীগৰাকী। অসমীয়া জাতিৰ কাৰণে আজি দুৰ্ভাগ্য, অনুপ্ৰৱেশকাৰী মুছলমানসকলে অসমীয়া খিলঞ্জীয়াৰ ভূমিপুত্ৰক অপমান কৰে, অনুপ্ৰৱেশকাৰীয়ে যাতে আমাক গ্ৰাস কৰিব নোৱাৰে এই সময়ত আমাক উপলুঙা কৰাটো সকলোতকৈ ডাঙৰ কথা, অনুপ্ৰৱেশকাৰী আমাৰ অঞ্চলত থাকিলে আমাক সমীহ কৰি থাকিব লাগিব, এয়া সংকীৰ্ণ ৰাজনীতি, অসমত এনেদৰে ঠেক মনোবৃত্তিৰ ৰাজনীতি নকৰাই ভাল, মুহূৰ্তত আমি মন্তব্য আছে শুনি ল'ব বিচাৰিছোঁ। নগাঁৱলৈ দিনযোৰা কাৰ্যসূচীৰে আহিছোঁ, বহুকেইটা আঁচনিৰ আমাৰ কাম কৰিবলগীয়া আছে। ইতিমধ্যে আপোনালোকে জানে যে প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশনাত আমি 2024 চনৰ ভিতৰত আমি প্ৰত্যেক ঘৰ মানুহৰ ঘৰলৈকে নলযোগে খোৱা পানী দিব লাগিব, আৰু সেই উদ্দেশ্য আগত ৰাখি ৰূপ শৰ্মা ডাঙৰীয়াৰ তৎপৰতাত আমি নগাঁও সমষ্টিত যথেষ্ট সংখ্যক আঁচনিৰ কাম আমি কৰিছোঁ। আজি তাৰে 10খন আঁচনিৰ শুভাৰম্ভণি কৰিম, নতুনকৈ আৰু 2খন আঁচনিৰ শিলান্যাস কৰিম, গতিকে বহু কাম চলি আছে। তাৰ মাজত এইখিনিৰ উপৰিও আজি গোটেই ডিষ্ট্ৰিক্টখনৰ আমাৰ জল জীৱন মিছনৰ কি ধৰণে কাম চলি আছে তাৰো এটা পৰ্যালোচনা। তাৰ লগে লগে আপোনালোকে জানে যে নগাঁও চহৰৰ মাজমজিয়াত প্ৰশান্তি টুৰিষ্ট লজটো আছিল, তাৰ অৰ্ধনিৰ্মিত হৈ আছিল, তাৰো সমাপ্তিৰ কাৰণে কি কৰিব পাৰি আজি টুৰিজিম বিভাগৰ বাকী বিষয়াসকলো আহিছে। গতিকে মুখ্যতঃ জনস্বাস্থ্য কাৰিকৰী বিভাগ আৰু টুৰিজিম দুয়োটা বিভাগৰে কিছু কাৰ্যসূচী লৈ আজি নগাঁৱলৈ আহিছোঁ, আৰু মই ভাবোঁ যে আজিৰ এই কাৰ্যসূচী আমাৰ কামসমূহক গতি দিব, আৰু আমাৰ যি লক্ষ্য 2024 নগাঁও সমষ্টিৰ যাতে প্ৰতিঘৰ মানুহৰ ঘৰলৈকে খোৱা পানী দিব পাৰোঁ, গতিকে সমান অধিকাৰ পাব লাগে। কোনোবাই ধৰ্মৰ ভিত্তিত কাৰোবাৰ অধিকাৰ বেলেগ হ'ব, জাতিৰ ভিত্তিত কাৰোবাৰ অধিকাৰ বেলেগ হ'ব, সেইটো হ'ব নোৱাৰে। ভাৰতবৰ্ষৰ সংবিধানে সকলোকে সমান অধিকাৰ দিছে, আৰু এই সমান অধিকাৰৰ ক্ষেত্ৰত কেতিয়াও এই ধৰণৰ কথা চিন্তা চৰ্চা কৰিব নালাগে, আৰু সেইকাৰণে মই ভাবোঁ যে ভাৰতবৰ্ষৰ সমাজে যি বিচাৰিছে সেই কামটো আমি কৰিব লাগিব। কোনোবা আগৰ লোকে কৰি যোৱা ভুলৰ কাৰণে আমি সদায় সেই ধৰণে থাকিম এইটো হ'ব নোৱাৰে, আৰু সেইকাৰণে আমি সদায় বিচাৰোঁ যে ভাৰতৰ প্ৰতিজন মানুহে সমান অধিকাৰ পাওক, আৰু সেইকাৰণে আমি কাম কৰিব লাগিব। চাওক, অসমীয়া জাতিৰ কাৰণে অত্যন্ত দুৰ্ভাগ্য যে আজি অসমীয়া মানুহক এনেকৈ উপলুঙা কৰিব পৰা হ'ল অনুপ্ৰৱেশকাৰী মুছলমানসকলে। কোনোবা খিলঞ্জীয়া মুছলমানে আমাক অপমান কৰিব বা আমাৰ লগত কথা ক'লে আমি বেয়া পাবলগীয়া নাই, কিন্তু যিসকল মানুহ ইয়াৰ খিলঞ্জীয়া বাসিন্দা নহয় তেওঁলোক ইয়াত অনুপ্ৰৱেশ কৰি সোমাইছে। অনুপ্ৰৱেশ কৰা মানুহে যেতিয়া খিলঞ্জীয়া ভূমিপুত্ৰক উপলুঙা কৰে তাতকৈ আৰু দুখজনক ঘটনা নাই, আৰু সেইকাৰণে অসমীয়া খিলঞ্জীয়া মানুহ, সি হিন্দুৱে হওক বা মুছলমানেই হওক, জাগ্ৰত হ'বৰ হ'ল। মই এটাই আহ্বান জানিম যে অসমৰ খিলঞ্জীয়া হিন্দু মুছলমান সকলোৱে জাগ্ৰত হ'ব লাগিব, অনুপ্ৰৱেশকাৰীয়ে যাতে আমাক গ্ৰাস কৰিব নোৱাৰে। চাওক, তেওঁলোকে যি কৰি নাথাকক, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত ভাৰতবৰ্ষৰ জনসাধাৰণে ভাৰতবৰ্ষৰ ঐতিহ্য সংস্কৃতি ৰক্ষা কৰি কাম কৰিব, আৰু তাৰ কাম কৰিবৰ কাৰণে আমাৰ চৰকাৰ সদায় স্থিতপ্ৰজ্ঞ, তাত কোনো বেলেগ কথা চিন্তা কৰিব নালাগে। মাত্ৰ মই আজবল ডাঙৰীয়াৰ এই কথাটোৱে ক'ম, এই সময়ত আমাক উপলুঙা কৰাৰ সাহস কৰাটোৱে আটাইতকৈ ডাঙৰ কথা, আৰু মই তেখেতক সকিয়নি দিম যাতে আমাৰ খিলঞ্জীয়া মানুহক তেওঁ উপলুঙা নকৰে, সি ধৰ্ম যি নহওক, হিন্দু হওক মুছলমান হওক, খিলঞ্জীয়া ভূমিপুত্ৰক ইয়াত যাতে কোনেও অপমান নকৰে, তেওঁলোক অনুপ্ৰৱেশকাৰী আৰু